নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষে স্বাগতম জনাই মই জ্যোতিদাকে আৰম্ভ কৰিব লাগিছিল আজি আমি পঢ়িব লৈছো ষষ্ঠ শ্ৰেণীৰ অসমীয়া পুথিৰ ন নম্বৰ পাত টকাত একোটা হাতী এইটো এটা কবিতা হয় কবিতাটো আমি আজি আবৃত্তি কৰিবলৈ শিকিম ইয়াৰ মূল ভাৱ বুজিবলৈ শিকিম আহাচোন কবিতাটোৰ প্ৰথম অংশটো চাওক ছাত্ৰ ছাত্ৰীসকল এই কবিতাটো এটা ধেমেলীয়া কবিতা হয় কবিতা বিভিন্ন ৰূপ প্ৰকাশ কৰে কবিসকলে গতিকে এইটো কবিতাত ধেমেলীয়া প্ৰকাশ পাইছে অসম ধৰ খেতি কবিতাটোৱে মনত আনন্দৰ খোৰাক যোগায় বুলিয়ে কৈছে ধেমেলীয়া কবিতাই মনত আনন্দ দিয়ে শব্দৰ কৌশলী প্ৰয়োগে হাস্য়ৰস সৃষ্টি কৰে কবিতাৰ ৰসাল কৰি তোলে গতিকে শব্দৰ যিবিলাক প্ৰয়োগ হয় সেইবিলাকে হাস্য়ৰস সৃষ্টি কৰে হাস্য়ৰস মানে হাঁহি উঠাই ঠিক আছে টকাত একোটা হাতী কবিতাটোৰ জৰিয়তে কবিয়ে পাক লগোৱা কথাৰে সৰু কাহিনী এটিকে কেনেদৰে ৰসাল ৰূপ দিছে চাওঁ হাঁ গতিকে কবিয়ে এই কবিতাটোত বিভিন্ন ধৰণৰ শব্দ ব্যৱহাৰ কৰি পেলাই এটা ৰসাল কাহিনী উপস্থাপন কৰিছে আজি আমি এই ৰসাল কাহিনীটো বুজিবলৈ চেষ্টা কৰো আহা কবিতাটোৰ মাজলৈ যাওঁ কবিতাটো আমি আবৃত্তি কৰিব শিকিব লাগিব গতিকে ছাত্ৰ ছাত্ৰীসকল কবিতাটো মই তোমালোকক আবৃত্তি কৰি দেখুৱাই দিছো বাবুলে আনিছে গৰম খবৰ কলে ৰতনক ভাই কিমান কিনিবা একোটা টকাতে হাতীও একোটা পায় ৰতনে ভাবিলে কিনো কয়নো টকাত একোটা হাতী পোৱা হলেচোন সকলো মানুহে ললে হৈ এটি এটি কলে বাবুলক নামাৰিবি বম এনেবোৰ কথা কৈ ভাবিছ কি জানি মই বৰ ভোদা বৰ বুদ্ধিয়ক তই ৰতনৰ কথা শুনি বাবুলৰ আহিছিল উঠি খং কলে যদি তই নকৰ বিশ্বাস মাৰো বুলি মই বম বল তেনেহলে যাওঁ বজাৰলৈ দেখুৱাই আনো ওলা এই বুলি দুয়ো একেটা পাকতে পিন্ধি ললে পেন চোলা আৰু কথা হল দুয়োৰে মাজত মাৰিলে দুয়ো বাজি যিজনে হাৰিব সিয়েই লাগিব খুৱাব বাদাম ভাজি এইবুলি দুয়ো পালেগৈ বজাৰ পূজাৰ বজাৰ ভৰা দোকানে দোকানে উৰিছে বেলুন লাখ লাখ হাতী খুৰা তাৰে এখনত কিনিলে বাবুলে এটকাৰে এটা হাতী ৰন বাপুৰা ভেবা লাগি ৰল কথাৰ পাকত ঘাটী ভাবিছিল সি এটকাতে আৰু কতনো হাতীটো পাব ভবাই নাছিল টেঙৰ বাবুলে পুতলা হাতী যে লব কবি গগনচন্দ্ৰ অধিকাৰী গতিকে ছাত্ৰ ছাত্ৰীসকল আমি কবিতাটোৰ মূল ভাৱটো বুজিবলৈ চেষ্টা কৰো আহা আমি এটা এটাকে স্তৱ আলোচনা কৰি যাওঁ আহচোন বাবুলে আনিছে গৰম খবৰ কলে ৰতনক ভাই কিমান কিনিবা একোটা টকাতে হাতীও একোটা পায় গতিকে বাবুলে কি খবৰ দিছে কাক খবৰ দিছে ৰতনক খবৰ দিছে কি খবৰ দিছে গৰম খবৰ দিছে কি গৰম খবৰ এটকাতে এটা হাতী পায় এই বুলি খবৰ দিছে তাৰপিছত এইটো এটা গৰম খবৰ এটকাত এটা হাতী পায় ইমান ডাঙৰ হাতী এটা এটকাত পাই জানো ৰতনে ভাবিলে ই কি কয় টকাত একোটা হাতী এটকাত এটা হাতী কিনিব পাৰি জানো পোৱা হলে হয় এটি এটি গতিকে হাতী এটা কিনিবৰ কাৰণে কিনিব পাৰিলে হয় তেনেহলে দেখোন হাতী এটা এটা কিনিব এটকাত যদি এটা হাতী পাই সকলো মানুহে কিনিব এই বুলি ৰতনে ভাবিলে তাৰপিছত কলে বাবুলক নামাৰিবি বম বম মানে এনে মিছা কথা কৈছে আৰু এইটো ঠিক আছে বাবুলক কৈছে যে ৰতনে যে নামাৰিবি ব মিছা কথা নকবি এনেকুৱা ধৰণৰ কোনো কথা নহয় এনেবোৰ কথা কৈ পেলাই ভাবিছ কিজানি মই বৰ ভূদা ভুদা মানে বুৰ্বক ঠিক আছে বৰ বুদ্ধিয়ক তই মানে বাবুল বুদ্ধিয়ক হয় আৰু ৰতন ভূদা হয় বুলি ভাবিবলৈ মানা কৰিছে ৰতনে কৈছে ৰতনৰ কথা শুনি বাবুলৰ আহিছিল উঠি খং বাবুলৰ কিন্তু খং উঠি গল তাৰ পিছত কলে যদি তই নকৰ বিশ্বাস মাৰো বুলি মই বম তই যদি বিশ্বাস নকৰ আৰু মই বম মৰা বুলি ভাবিছ বম মৰা বুলি কথাটো কোৱা নাই কি কৈছে মই মিছা কথা কোৱা বুলি ভাবিছ তেনেহলে তই কি কৰো বজাৰলৈ ওলা বল তেনেহলে যাও বজাৰলৈ দেখুৱাই আনো ওলা ঠিক আছে বজাৰলৈ বলচোন তেনেহলে মই তোক দেখুৱাই আনিম কত পাই হাতী এটকাতে তাৰপিছত এই বুলি দুয়ো একেটা পাকতে পিন্ধি ললে পেঞ্চোলা গতিকে একেটা পাকতে দুয়ে পেঞ্চোলা পিন্ধি ললে বজাৰলৈ যাওঁ বুলি আৰু কথা হল দুয়োৰে মাজত মাৰিলে দুয়োৰে বাজি গতিকে আৰু এটা কথা পাতিলে দুয়ে বাজি মাৰিলে বাজি মানে জানা নহয় যোনে হাৰিব যাৰ কথাটো নহব সেই তেখেতে সিহঁতে কিবা এটা কৰি দেখুৱাব লাগিব গতিকে যিজনে হাৰিব কি বাজি আছিলে হাৰাজনে সিয়েই লাগিব খুৱাব বাদাম ভাজি গতিকে যাৰ কথাটো নৰব সিয়েই বাদাম বাজি খুৱাব লাগিব যিকোটা জনক বাদাম ভাজি খুৱাব লাগিব ঠিক আছে এইবুলি আমি জানো পূজাৰ বজাৰত বহুত ভিৰ হৈ থাকে গতিকে পূজাৰ বজাৰত সিহঁতে গৈ পালে দেখা পালে পূজাৰ বজাৰ একেবাৰে ভিৰ হৈ আছে আৰু দোকানে দোকানে কি দেখা পাইছে উৰিছে বেলুন বেলুন বিলাক উৰি আছে বেলুন দেখা নহয় পূজাৰ বজাৰত আৰু লাখ লাখ হাতী ঘোৰা হাতী ঘোৰা কিহৰ কথা কৈছে ইয়াতে কোৱাচোন তোমালোকে হাতী গুড়া মানে এইবিলাক হৈছে পুতলা পুতলাবিলাক দোকানত পোৱা যায় হাতী গুড়াৰ পুতলাবিলাক তোমালোকে নিশ্চয় দেখিছা সেইবিলাক পূজাৰ বজাৰত দেখা গল তাৰে এখনত কিনিলে বাবুলে এটকাৰে এটা হাতী বাবুলে কিনি দেখুৱালে যে এটকাৰে এটা হাতী কিনি দেখুৱালে তাৰপিছত ৰতন বাপুৰা ভেবা লাগি ৰল কথাৰ পাকত ভাতী গতিকে ৰতন বাপুৰাই ফেবা লাগি ৰৈ গল অ ই দেশৰ হাতী এটা কিনিলে কিন্তু হাতীটো কি হয় পুতলা হাতী ভাবিছিল সি এটকাতে আৰু কতনো হাতীটো পাব ৰতনে ভাবিছিলে যে এটকাত কত হাতী পাব কিন্তু ভবাই নাছিল টেঙৰ বাবুলে বাবুল টেঙৰ নাছিলে পুতলা হাতীত যে লব গতিকে হাতী কিনিছে কিন্তু এইটো এটা পুতলা হাতী গতিকে ভবাই নাছিলে যে টেঙৰ বাবুলে পুতলা হাতীৰ কথাহে কৈছিলে গতিকে এটকা এটা হাতীক বাবলে কিনি দেখুৱালে গতিকে গগন চন্দ্ৰ অধিকাৰী দেৱে লিখা এই ধুনীয়া কবিতাটো নিশ্চয় তোমালোকে ভাল পালা আৰু বুজি পাইছা এটা ধুনীয়া কবিতা ৰতন আৰু বাবুলৰ মাজত হাতী কিনা লৈ পেলাই তোমালোকে বুজি পালা নিশ্চয় এতিয়া আমি কবি পৰিচয়টো চাও আহা গগন চন্দ্ৰ অধিকাৰীদেৱৰ জন্ম হৈছিলে ঊনৈশশ একচল্লিশ চনত আৰু মৃত্যু হৈছিলে দুহেজাৰ বিশ খ্ৰীষ্টাব্দত এগৰাকী তেখেত শিশু সাহিত্যিক আছিলে টকাত একোটা হাতী তিনিখন ঠেং হল বুঢ়ী আইতাৰ আখৰৰ গীত মনোৰমৰ খবৰৰ পেৰা মহ মাখন মামাৰ মনোৰম সাধু আদি তেওঁৰ উল্লেখযোগ্য পুথি গতিকে এইবিলাক শিশু পুথি হয় গতিকে যিহেতু তেখেত এগৰাকী শিশু সাহিত্যিক হয় তেখেতে শিশুৰ বাবে বহু কিতাপ লিখি থৈ গৈছে তেওঁ টকাত একোটা হাতী নামৰ পুথিখনৰ বাবে ঊনৈশ বিয়া খ্ৰীষ্টাব্দত অসম সাহিত্য সভাৰ প্ৰেমধৰ দত্ত সোঁৱৰণী বঁটা আৰু ঊনৈশশ বিৰান্নব্বৈ খ্ৰীষ্টাব্দত ৰদালিয়ে ৰদে একন দে পুথিখনৰ বাবে নেশ্যনেল বুক ট্ৰাষ্টৰ পৰা শ্ৰেষ্ঠ শিশু গ্ৰন্থৰ বঁটা লাভ কৰে দুহেজাৰ দহ খ্ৰীষ্টাব্দত তেখেতে সাহিত্য একাডেমীও শিশু সাহিত্য বঁটা প্ৰদান কৰে গতিকে দুহেজাৰ দহ চনত সাহিত্য একাডেমীয়ে শিশু সাহিত্য বঁটা গগন চন্দ্ৰ আধিকাৰীদেৱে পাইছিলে গতিকে ছাত্ৰ ছাত্ৰীসকল তেখেতৰ বিষয়ে আমি গম পালো তেখেত এজন বিখ্যাত শিশু সাহিত্যিক আছিলে আৰু শিশু উপযোগী তেখেতে বহু কিতাপ লিখিছিলে এতিয়া আমি বহুত পঢ়িলো এতিয়া আমি দুটামান প্ৰশ্ন চাওঁ আহা টকাত একোটা হাতী পাই বুলি কোনে কৈছিলে গতিকে ছাত্ৰ ছাত্ৰীসকল আমাৰ দুটা চৰিত্ৰ আমি কবিতাটোত পাইছিলো কি কি বাবুল আৰু ৰতন কোনটো হব কব পাৰিবানে তোমালোকে বাবুলে কৈছিলে নে ৰতনে কৈছিলে গতিকে উত্তৰটো হব বাবুলে ৰতনে কোৱা নাছিলে ঠিক আছে আমি দুই নম্বৰ প্ৰশ্নটো এতিয়া চাম দেই টকাত একোটা হাতী কবিতাটোৰ কবি কল ঠিক আছে আমি আলোচনা কৰিছিলোয়ে উত্তৰটো আমি কি কম গগন চন্দ্ৰ অধিকাৰী শিশু সাহিত্যিক গগন চন্দ্ৰ অধিকাৰী মনত ৰাখিব চেষ্টা কৰিবা আমি এতিয়া তিন নম্বৰ প্ৰশ্নটো আলোচনা কৰিব লৈছো তিনি নম্বৰ প্ৰশ্নটো হৈছে গগন চন্দ্ৰ অধিকাৰী ডাঙৰীয়াই কেতিয়া শিশু সাহিত্য বঁটা পাইছিল গতিকে ছাত্ৰ ছাত্ৰীসকল আমাৰ চাৰিটা বিকল্প দিয়া হৈছে দুহেজাৰ বাৰ দুহেজাৰ এঘাৰ দুহেজাৰ দহ আৰু দুহেজাৰ ন গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াৰে উত্তৰ কোনটো হব কব পাৰিবানে আমাৰ চাৰিটা বিকল্পৰ ভিতৰত দুহেজাৰ বাৰ চনটো নহয় দুহেজাৰ এঘাৰ চনটো নহয় দুহেজাৰ দহ চনটো শুদ্ধ উত্তৰ আৰু দুহেজাৰ ন চনটো নহয় গতিকে কিমান চনত পাইছিলে দুহেজাৰ দহ চনত ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি কবিতাটো আবৃত্তি কৰিব শিকিলোঁ কবিতাটোৰ মূল ভাৱটো শিকিলো তোমালোকে এই হাস্য ৰূপ থকা কবিতাটো নিশ্চয় ভাল পালা তোমালোকে কবিতাটো আবৃত্তি কৰিবলৈ শিকিবা অহা ক্লাছত এইটো পাঠৰ আমি প্ৰশ্নসমূহ লৈ পেলাই তোমালোকৰ মাজলৈ আকৌ আহিম তেতিয়ালৈ সামৰিছোঁ নমস্কাৰ